হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি পবিত্ৰ লক্ষী পূজা। আজিৰ এই দিনটোতে আমাৰ সোণাৰীৰ ওচৰে গাঁও ঔগুৰি শ্যাম গাঁও, তাত এক লেণ্টাৰ্ণ উৰুৱা হয়। তাত এক উৎসৱ মুখৰ পৰিৱেশৰ সৃষ্টি হয়। তাত বহুত ভাল লাগে লেণ্টাৰ্ণ। আপোনালোকে দেখিলে বহুতে জানে লেণ্টাৰ্ণ কি বস্তু, আৰু যোনসকলে নাজানে বলক আমি এনজয় কৰিম। আৰু আমি কালি যোৱা কথা আছিল, কালিও তাত উৰুৱা হ'ল। কালি আমি মিছ কৰি দিলোঁ, কাৰণ কালি বহুত এক বিশেষ কাম এটা ওলালে। লগৰ এটা ঘৰত গ'লোঁ, তাত অলপ বহুত ইম্পৰ্টেণ্ট কাম এটা আছিল। ছ' সেইবিলাক কথা বাদ দিয়ক, আমি তেন্তে চাওঁ বলক লেণ্টাৰ্ণ। A few moments later. সুই ও